এটা জুই চলার কথা সব কলে যে জুই হালত যেটু আহোম ভোটার আর আমার যেখানে মুসলিম ভোটার ওর আমি যাম এতে আমি প্রথম লক্ষ্য করিম যে কি দিছে আমি এটা কথা বুঝাই দিব আমি তরুণ গগৈ লিখিয়া মানুহক আমি নস্যাত করো লাগিলে আমি অখিল গগৈ লিখিয়া মানুহক সমর্থন করো যিয়ে দুর্নীতি উদঙাই দিয়ে উত্তর কাছাৰ হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ কথা আমি সমবিকাশ সামাজিক ন্যায় বিচাৰো আমি নিবনুৱা সমস্যাৰ সমাধান বিচাৰো আমি আৰু হিন্দু মুছলিম আহোম কছাৰী মিৰি যে নহওক আমি সকলোৰে মাজত সমাজৰ মাজত ঐক্য বিচাৰো আমি শংকৰ আজমনৰ দেশত আমি শান্তি মিলাপ্ৰীতিৰে আমি জল জল পথ পথ উদাহৰণ দাঙি ধৰিব বিচাৰো ৰাইজে বুজি উঠিছে যে অসমত পৰিৱৰ্তন হ'ব নাজিয়াত পৰিৱৰ্তন হ'ব আৰু আমগুৰিত পৰিৱৰ্তন হ'বই যদিও শিৱসাগৰ সমষ্টিত বৰ্তমান শাসকীয় দলৰ প্ৰতিনিধি আছে মন্ত্ৰী আছে তেখেত এজন অকৰ্মণ্য মন্ত্ৰী চাহ জনগোষ্ঠীৰ প্ৰতি কংগ্ৰেছ চৰকাৰৰ যি বিৰোধী মনোভাৱ আমি ভাবিছোঁ চাহ জনগোষ্ঠী এই চৰকাৰৰ যদি এনেকৈ থাকে তেতিয়াহ'লে আমাৰ জনগোষ্ঠীৰ নিষ্ঠাৰ নাই